Jharkhandar Utal Rajnitir Obohekot, Obohan Hotil. Bhumi Kelenkari Gusrat, Obohekot, EDI Greptar Krapisote, Hemen Surene, Jharkhandar Mukhyamantri Porobra, Porotia Krapisote, Jharkhandar Rajnitik Osthirotai, Dekhadisil. Obohekot, Jharkhandar Notun Mukhyamantri Rupe, Hopot Grohon Korile, Sampai Surene. मैं चंपई सोरेन ईश्वर की शपथ लेता हूं कि मैं विधि द्वारा स्थापित भारत के संविधान के प्रति और अहा 5 फरवरी तसे चंपई सोरेन सरकार और फ्लो टेस्ट अर्थात हे दिनखने सरकार खनर संख्या गुरुता प्रमाण करিব লাগিবो चंपई सोरेने বিধানী দলৰ নেতা নিৰ্বাচিত হোৱাৰ পিছত 47 গৰাকী বিধায়কৰ সমৰ্থন পত্ৰ দাখিল কৰি চম্পাই সুৰেনে চৰকাৰ গঠনৰ দাবী জনাইছিল যদিও ৰাজ্যপালে তাৎক্ষণিকভাৱে তেওঁক আমন্ত্ৰণ নকৰাত স্বাভাৱিকতে ঝাৰখণ্ডৰ ৰাজনীতিৰ জোকাৰণিৰ সৃষ্টি হৈছিল অৱশেষত নিশা ৰাজ্যপাল সিপি ৰাধাকৃষ্ণনে চম্পাই সুৰেনক চৰকাৰ গঠনৰ বাবে আমন্ত্ৰণ জনায় আৰু সেইবাবে দুপৰীয়া ৰাজ্যপালে সুৰেনক ঝাৰখণ্ডৰ নতুন মুখ্যমন্ত্ৰী ৰূপে শপত বাক্য পাঠ কৰায় Hemen Sorenor greptar pisote rajnitik osthirota dekha disil jodio iar hujog grohon korbo bisarisil BJP aru horse trading or ahongkat 47 goraki bidhayakok charter bimanor joriyote Hyderabad loi preronor sintao korisil sarkar khone kintu tar pisote ghon kolir babe charter biman uronot bilombo ghotat ki jatra batil kora hoy aru Chompai Surenor hopot grohonor pisote notun sarkar gothon kor pisote ei bidhayakok বিমানৰ জৰিয়তে হায়দৰাবাদলৈ প্ৰেৰণ কৰি পঠিওৱা হৈছে শাসকীয় মৰচাৰ এজন জ্যেষ্ঠ নেতাই প্ৰকাশ কৰা মতে বিজেপিয়ে যাতে ক্ৰয় কৰিব নোৱাৰে তাৰ বাবে বিধায়কসকলক কংগ্ৰেছ শাসিত তেলেংগানালৈ প্ৰেৰণ কৰা হৈছে দাদক মুখ্যমন্ত্ৰী ৰূপে শপত লোৱাৰ পিছতে চম্পাই সুৰেনে উল্লেখ কৰিছে যে হেমন্ত সুৰেনে যিখিনি কাম আধৰুৱা কৰি থৈ গৈছে সেই আধৰুৱা কামবোৰ পূৰণ কৰিব চম্পাই সুৰেনে তেওঁ উল্লেখ কৰিছে যে ৰাজ্যখনৰ জনজাতি আৰু উন্নয়নৰ স্বাৰ্থত তেওঁ সকলোবোৰ কাম কৰি যাব যিবোৰ জনতাৰ হকে তেওঁ কৰিবলৈ প্ৰতিশ্ৰুতিবদ্ধ ইয়ে চৰকাৰ ও জো সুদূৰ গ্ৰামীণ ক্ষেত্ৰ से लेकर शहरी क्षेत्र तक जो वर्षों से जे सरकार के योजना से जो दूरी रखा गया उस काम को जो शुरुआत किया हेमंत सोरेन उसी काम को और तेजी से हम लोग काम करेंगे और मुख्यमंत्री पे खबर तो आप इसाते दुगरा के कैबिनेट मंत्री खबर या मंत्री खबर के और सरकार प्रथम खंड कैबिनेट बैठक उन्हें सिद्ध करें कानी दिन टूटे ইফালে ইডিএ গ্রেপ্তার করার পিছতে সর্বোচ্চ ন্যায়ালয়ের দ্বারস্থ হয়েছিল হেমন্ত সুরন কিন্তু বর্তমান সর্বোচ্চ ন্যায়ালয়ে তেওঁক দিছে মুখ্য আঘাত সর্বোচ্চ ন্যায়ালয়ে কৈছে যে প্রথমে আপুনি উচ্চ ন্যায়ালয়ের দ্বারস্থ হওক তার পিছতে সর্বোচ্চ ন্যায়ালয়ের কাষলৈ আহিব সুরেনে উচ্চ ন্যায়ালয়ত আবেদন করার পূর্বে রাশির অবৈধ ধন সরবরাহ প্রতিরোধ আদালতে তেওঁক 5 দিনের ইডিএ জিমালৈ প্রেরণ করেছে ইডিএ পূর্বে সুরেনক 8 দিনৰ জিমাত বিচাৰিছিল যদিও আদালতে তেওঁক এদিনৰ ন্যায়িক জিমালত দিছিল আৰু সর্বোচ্চ ন্যায়ালয়ে শুনানি অগ্রাহ্য কৰাৰ পিছত এতিয়া হেমন্ত সুরেনৰ ভৱিষ্যতক লৈ স্বাভাৱিকতে প্ৰশ্নৰ উদ্ৰেক হৈছে এতিয়া সকলো উৎকণ্ঠা বা ৰাজনৈতিক যি অস্থিৰতা আছিল সেই অস্থিৰতাৰ অৱসান ঘটিছে আৰু চম্পাই সুরেন চৰকাৰে শপত গ্ৰহণ কৰিছে কিন্তু অপেক্ষা কৰিব লাগিব 5 ফেব্ৰুৱাৰীলৈ যিহেতু 5 ফেব্ৰুৱাৰীত চম্পাই সুরেন চৰকাৰে সংখ্যাগৰিষ্ঠতা প্ৰমাণ কৰিব লাগিব